Hello everyone, welcome to daily current affairs analysis at Advait IAS Academy. Okay, so today is 18 April. Our aji important current affairs we discussion going from prelims and mains point of view. Prelims or karno important aji important eta amar topic aise. That is project project Prabal, Naxalism. Okay, and vehicle to grid V2G technology. In news what ase gotike ami এই টপিক কিটা প্ৰিলিমছ আৰু মেইনছত কেনেকৈ ইন্টিগ্ৰেট কৰিম ডিসকাশন কৰিম ইন এ ভেৰি প্ৰিসাইজ মেনাৰ ওকে যাতে এক্সামত আমি আহিলে লিখিব পাৰো ওকে ইন্টিগ্ৰেট কৰিব পাৰো ওকে সো দিস আর থ্রি টপিকস GS3 টেকনলজি লগত ইম্পৰ্টেন্ট ওকে এটো আমি GS3 লগত আমি সায়েন্স এন্ড টেক যিখন আমাৰ পেপাৰ আছে GS3 তাত আমি ওকে এগেইন ইন্টাৰনাল সিকিউৰিটি লগত আমি নাক্সালিজমটো আমি কানেক্ট কৰি পেলাই লিখিব পাৰিম ওকে Naxalism is very much important topic for our mains examination. Basically, our mains karone eto bahut beshi important hai. Naxalism or reason ki hoy, okay? Ki karone causes bur ki hoy? What is Naxalism? Okay? By your main causes bur ki hoy? What are the steps taken by government of India to mitigate this Naxalism? Ki steps loisu ami? Okay? Khebur amar mains karone important. Okay? Ami ekdom precisely discussion korim. Okay? Jate amar porikhat likhibor karone subidha hoy. Okay? So প্ৰথম টপিকটো আছে প্ৰজেক্ট প্ৰবাল দিস ইজ এ নিউজ পৰীক্ষাত প্ৰিলিমছত আহিব পাছে প্ৰজেক্ট প্ৰবালটো কিহৰ লগত ৰিলেটেড হয় ওকে সো ইট ইজ এ হোৱাট ইণ্ডিয়ান আৰ্মি বিল ওয়াৰ্ল্ডছ ফাৰ্স্ট অন সাইট 3D প্ৰিন্টেড মিলিটাৰী বাংকাৰ এটা বনাইছে ওকে উইথ দি হেল্প অফ IIT হায়দৰাবাদ মিলিটাৰী বাংকাৰ এটা বনাইছে লেহত ইন দি প্লেস লে ওকে সেইটো আমাৰ ইম্পৰ্টেন্ট যে এটো কি হয় আমাৰ ডিফেন্সৰ লগত ৰিলেটেড হয় দিস ইজ ইণ্ডিয়াছ ফাৰ্স্ট মিলিটাৰী বাংকাৰ অন সাইট 3D প্ৰিন্টেড on-site military bunker okay আৰু এটো আমি ইন্ডিজিনাছলি ডেভেলপ কৰিছো okay so defense ৰ এটো আমি আত্মনিৰ্ভৰ ভাৰতৰ লগত আমি কানেক্ট কৰিব পাৰিম in our mains examination it will promote আত্মনিৰ্ভৰ ভাৰত in defense sector okay self reliance সেইবোৰৰ লগত আমি কানেক্ট কৰিব পাৰিম okay and it is developed by this simply force creation in collaboration with IIT Hyderabad এই আমি এই ইনষ্টিটিউট কিটা নাম মনত ৰাখিব লাগিব for our prelims and this is world first military use 3D printed bunker important হয় ওকে প্ৰিলিমছৰ কাৰণে এখিনি টপিক এখিনি আমাৰ ইনফৰমেশন ইম্পৰ্টেন্ট হয় যে প্ৰজেক্ট প্ৰবালটো আমাৰ কিহৰ লগত ৰিলেটেড হয় বা প্ৰবালৰ মিনিংটো খুদিব পাৰে ওকে ইয়াৰ মিনিংটো হৈছে যে প্ৰবাল মানে হল ষ্ট্ৰং বুজি পাইছো এটো আমি কোড ইউজ কৰিব পাৰিম হাই অল্টিটিউডত আমি ইউজ কৰিব পাৰিম এজ এ মিলিটাৰী বাংকাৰ ঠিক আছে সো ইট ইজ ৰিলেটেড টু আওয়ার ডিফেন্স ওকে আমি ডিফেন্সৰ লগত ৰিলেট কৰি পেলাই কোৱেশ্চনটো মেইনছত আমি ইন্টিগ্ৰেট কৰিব পাৰিম okay prelims karone amar kihor karone important je project probal to amar related to what okay it is related to defense of India and it is the first India's 3D printed military bunker jitu ami code establish koribo goi asu lehot le okay at 11000 feet altitude or ami etu ki koribo goi asu establish koribo goi asu with collaboration with IIT Hyderabad ei institute to ami janibo lebo ei bostu bu hol amar prelims specific important ওকে কাইলে যদি আমাৰ মেইনছত ডিফেন্সৰ ওপৰত ইণ্ডিয়াৰ কোৱেশ্চন আহে তেতিয়া আমি এক্সাম্পল লিখিব পাৰিম যে আত্মনিৰ্ভৰ ভাৰত ইন ডিফেন্সত আমি কি কৰিছো তেতিয়া আমি এক্সাম্পল আমি লিখিব পাৰিম যে দিস ইজ ইয়োৰ এটো আমি প্ৰজেক্ট প্ৰবাল বুলি আমি লিখিব পাৰিম বুজি পাইছো এটা আমি এক্সাম্পল লিখি দিব পাৰিম ওকে ওয়ার্ল্ড ফার্স্ট 3D প্রিন্টেড বাংকার মিলিটারি বাংকার তেনেকে আমি অকমান লিখি দিম সো আমি এক্সাম্পলস মই সদায় পৰীক্ষাত বা ক্লাছত সদায় এটা কথা কওঁ যে এক্সাম্পলস আর ভেরি ইম্পর্টেন্ট যিকোনো কথা এটা যদি মই এস্টাবলিশ কৰিব লগা হয় যদি মই জাস্টিফাই কৰিব লগা হয় তেতিয়া মই এক্সাম্পলস দিব লাগিব এতিয়া যদি মই কওঁ যে ডিফেন্সত ইণ্ডিয়াই সেলফ ৰিলায়েন্ট বা আত্মনিৰ্ভৰ কাৰণে কি কৰিছে তেতিয়া মই এই প্ৰজেক্ট প্ৰবালৰ কথা আমি ক'ব পাৰিম আদাৰ থিংছও আমি ক'ব পাৰিম বাট কাৰেন্ট এফেয়াৰ্স পঢ়িলে আমাৰ সেই কন্টেন্টবোৰ আমাৰ কি হৈ যায় আমাৰ ওচৰত বহুতখিনি কন্টেন্ট আহি যায় যিবোৰ মই ৰিলেট কৰিব পাৰিম ইন মাই মেইনছ এক্সাম ঠিক আছে সো প্ৰিলিমছৰ কাৰণে কেনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট হয় সেইটো মই ক'লো প্ৰিলিমছত কেনেকৈ খুদিব পাৰে প্ৰজেক্ট প্ৰবাল ইজ ৰিলেটেড টু আহিব পাৰে বা কোনকিটা অৰ্গানাইজেশ্যন বা ইনষ্টিটিউটৰ কোঅৰ্ডিনেশ্যনত কোলাবৰেশ্যনত এইটো ডেভেলপ কৰিছে তেনেকৈ কোৱেশ্চন খুদিব পাৰে ষ্টেটমেন্ট বেস কোৱেশ্চনো খুদিব পাৰে আৰু মেইনছত কেনেকৈ লিখিম যে ডিফেন্সত ইণ্ডিয়াৰ ইণ্ডিজিনাছ ডেভেলপমেন্ট আত্মনিৰ্ভৰ ভাৰত সেলফ ৰিলায়েন্ট ইণ্ডিয়া ইন ডিফেন্স সেক্টৰ
তেতিয়া আমি এটো এজ এন এক্সাম্পল আমি লিখিব পাৰিম ওকে ফাইন আৰু এটো একানে ইম্পৰ্টেন্ট দিস ইজ ওয়ার্ল্ড ফার্স্ট মাই ডিয়ার স্টুডেন্টস যে এটো আমাৰ ওয়ার্ল্ড ফার্স্ট এটো কাৰণে ইম্পৰ্টেন্ট মিলিটাৰী ইউজ 3D প্ৰিন্টেড বাংকাৰ এই কাৰণে ইম্পৰ্টেন্ট সেইকাৰণে মই ইয়াত তোমালোকক এটা 2 ষ্টাৰ দিব পাৰো যে প্ৰজেক্ট প্ৰবালটো আমাৰ আপকামিং প্ৰিলিমছৰ কাৰণে এটা 2 ষ্টাৰ টপিক হয় মানে ইম্পৰ্টেন্ট টপিক হয় ঠিক আছে বুজি পাইছা সো তোমালোকে 3D ফার্স্ট military use 3D printed bunker বুলি মনত ৰাখিবা okay and it is developed by simply force creation in collaboration with IIT Hyderabad আৰু এটো কোড আমি বিল্ড কৰি আছো লেহত 11000 feet altitude আমি এস্টাবলিশ কৰি আছো okay এতিয়া ইয়াতে আমি চাম যে ইয়াৰ সিগনিফিকেন্স টু কি হয় মুখ্য বৈশিষ্ট্যসমূহ কি হয় ডিফেন্স ইনফ্ৰাষ্ট্ৰাকচাৰ ইণ্ডিয়া ইন্ডিজিনিয়াস ডেভেলপমেন্ট self reliant atmanirbhar bharat in defense already মই এখিনি কথা কৈছো okay example of academia industry and defense collaboration then demonstrate rapid deployability innovation under extreme weather condition আমি কি কৰিব পাৰিম আমি আমাৰ military বা আমাৰ force তাত কি কৰিব পাৰিম আমি deploy কৰিব পাৰিম rapid deployability okay তাতে আমি military আমাৰ force আমি তাতে কি কৰিব পাৰিম ৰাখিব পাৰিম for our border security for emergency condition বুজি পাইছো so ইয়াৰ significance to আমাৰ মেইনছৰ কাৰণে এখিনি ইম্পৰ্টেন্ট বা আমাৰ প্ৰিলিমছৰ কাৰণে আমাৰ স্টেটমেন্ট বেস কোৱেশ্চনৰ কাৰণে ইম্পৰ্টেন্ট significance to কি হয় ইয়াৰ self reliant india in defense sector তাৰ উপৰি মই ইন্ডিজিনিয়াস ডেভেলপমেন্টৰ কথা কৈছোৱে একাডেমি ইন্ডাষ্ট্ৰি এন্ড ডিফেন্স কোলাবোৰেচনত কৰি পেলাই বনাইছে কাৰণ IIT গুৱাহাটী IIT হায়দৰাবাদ and that simply force organization বনাইছে yes or no then আৰু এটোৱে কি কৰিব যে আমাক ৰেপিড ডিপ্লয়মেন্ট মিলিটাৰী ডিপ্লয়মেন্ট কৰাত আমাক হেল্প কৰিব সাপোৰ্ট কৰিব ওকে এটো আমি সিকিউৰিটি পইণ্ট অফ ভিউ পাও আমি এই পইণ্টটো কাইলে লিখিব পাৰিম ঠিক আছে ফাইন সো দিস ইজ ইম্পৰ্টেন্ট পইণ্ট এটো আমাৰ পৰীক্ষাৰ কাৰণে মই এটা 2 ষ্টাৰ বুলি মই ক'ব পাৰো ইম্পৰ্টেন্ট টপিক হয় ঠিক আছে নেক্সট ইম্পৰ্টেন্ট টপিকটো হয় যে দিস ইজ ওয়ান প্ৰিলিমছ বেস কোৱেশ্চন আপোনালোকে এটা ট্ৰাই কৰিব পাৰিব ঠিক আছে Next, Naxalism, very important topic. Mains or kind of very important. Important for your mains examination. APSC, UPSC support Naxalism for UPSC question Meli site, so this is the news. Recently, Honorable Home Minister Amit Shah says Naxalism to be eliminated by March 2026. Next year, March 2026, Naxalism to me India. So সেইকাৰণে দিস ইজ এ নিউজ ভেৰি ইম্পৰ্টেন্ট আৰু এটো কোড কৈছে যে আমাৰ CRPF ৰেইজিং ডেট তেখেতে এটো মন্তব্য কৰিছে ওকে এতিয়া আমি সাম এই টপিকটো আমি পৰীক্ষাৰ কাৰণে কিমান বেছি ইম্পৰ্টেন্ট বা আমি পৰীক্ষাৰ কাৰণে আমি মেইনছৰ কাৰণে আমি কেনেকৈ এটো প্ৰিপেয়াৰ কৰিম ওকে আৰু আমি ইণ্ডিয়াই কি কি স্টেপছ লৈছো ইণ্ডিয়াস মাল্টি প্ৰং ষ্ট্ৰেটেজি টু কাউন্টাৰ নাক্সালিজম ওকে নাক্সালিজমৰ বিৰুদ্ধে বা নাক্সালিজমক আমি শেষ কৰিব কাৰণে এন্ড কৰিব কাৰণে আমি কি কি স্টেপছ লৈছো সেইবোৰ আমি ডিসকাশন কৰিম যিবোৰ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট হয় আৰু কাৰেন্ট ষ্টেটাস অফ নাক্সালিজম ইন ইণ্ডিয়া কোনখন ষ্টেটত কোট নাক্সালিজমটো এতিয়াও আমাৰ এক্সিষ্ট কৰে সেইখিনি আমি ডিসকাশন কৰিম আৰু কি কাৰণে আমাৰ নাক্সালিজমটো আমাৰ কি হৈছিল ৰেইজ হৈছিল সেইখিনিও আমি ডিসকাশন কৰিম ওকে সো CRPF ডেটো মই এটা বেছিকে ডিসকাশন নকৰো এটো আপোনালোকে নিজেও পঢ়িব পাৰিব বাট আমি ডিসকাশন কৰিম মেইনলি that Naxalism to ami discussion korim jitu amar porikha karone beshi important okay so what is Naxalism to ki hoy it is a violent left wing extremist movement inspired by Maoist ideology seeking to overthrow the Indian state through armed rebellion okay so this is the definition of Naxalism very important for our mains point of view origin to koresile origin Naxalbari village in West Bengal etu ki hoisile origin hoisile Naxalism okay where a peasant uprising in 1967 triggered the movement jitu peasant movement hoisile 1967 ot he peasant movement to ei Naxalism to actually ki koisile trigger korisile aru ei West Bengal Naxalbari village ote ei Naxalism to ki hoisile prothomote arambho hoisile ta origin to hetu asile statement based question ot amak khudi dibo pare jehetu Naxalism or to নিউজত আছে ওকে ইয়া অৰিজিন টু ওপৰত আমাক কোৱেশ্চন খুদিব পাৰে মেইনলি আমাৰ প্ৰিলিমছৰ খুদিব পাৰে ওকে বা কি আইডিওলজি ওপৰত বেস কৰি পেলাই নাক্সালিজম বেসড হয়
মাওইষ্ট আইডিঅলজিৰ ওপৰত বেছ কৰি পেলাই ওকে সো মেইনলি আমি যদি চাওঁ যে নক্সালিজমটো বৰ্তমান আমাৰ কি কাৰণত হৈছিলে ওকে root causes of naxalism যে কি কাৰণে নাক্সালিজমটো আমাৰ গঢ়ি উঠিছিলে ঠিক আছে প্ৰথম যদি কওঁ যে এক্সপ্লইটেশন ওকে তাৰ পিছত আমি ক'ব পাৰো ল্যান্ডলেছনেছ এণ্ড এক্সপ্লইটেশন unequal land ownership ইয়াৰ লগত মই আৰু এটা পইণ্ট ক'ব পাৰো এগ্ৰিকালচাৰেল ডিষ্ট্ৰেছ yes agricultural distress to আমাৰ এটা ৰিজন হয় কাৰণ অলপ আগতে আমি ডিসকাশন কৰি আহিছো যে যেটো আমাৰ 1967 ত যেটো আমাৰ কি হৈছিলে এগ্ৰেৰিয়ান ৰিভল্ট হৈছিলে 1967 ৰ এগ্ৰেৰিয়ান ৰিভল্টটো কি আছিল পিজেন্ট আপৰাইজিং যেটো বা এগ্ৰেৰিয়ান ৰিভল্ট যেটো হৈছিলে ওয়েস্ট বেংগলত হেতু অৰিজিনাল মেইন কাৰণ আছিল গতিকে নাক্সালিজম মোৰ মেইন কজটো আমি এক্সপ্লইটেশনৰ লগত আমি কানেক্ট কৰিব পাৰো ল্যান্ডলেছনেছৰ লগত আমি কানেক্ট কৰিব পাৰো আমি পিজেন্ট বা আমি এগ্ৰিকালচাৰ ডিস্ট্ৰেছৰ লগত আমি কানেক্ট কৰিব পাৰো কাৰণ ইয়া মেইন ৰুট কজটোৱে এটো আছিল 1967 আমাৰ যেটো এগ্ৰেৰিয়ান ৰিভল্ট হৈছিল আমাৰ বেংগলত ঠিক আছে দেন পভাৰ্টি এণ্ড আন্ডাৰ ডেভেলপমেন্ট এইবোৰ মেইন কজেছ হয় পভাৰ্টি আন্ডাৰ ডেভেলপমেন্ট ওকে বা আমি ক'ব পাৰো যে ইয়াতে আৰু ক'ব পাৰো পইণ্ট লেক অফ ডেভেলপমেন্ট ওকে তাৰ পিছত তোমালোকে ক'বা আনএমপ্লয়মেন্ট ওকে তাৰ পিছত আমি ক'ব পাৰো সোশিও ইকোনমিক ইনইকুৱেলিটি ইয়াতে আমি যদি চাওঁ যে আমি কি পাম যে সোশিও ইকোনমিক ইনইকুৱেলিটি আমি পভাৰ্টিটো আমি ইনক্লুড কৰিব পাৰো দিস পভাৰ্টি ওকে তাৰ পিছত আমি ক'ব যে আনইকুৱেল অপৰচুনিটি মানুহৰ মাজত কি নাই সমান অপৰচুনিটি সকলোৱে নাপাইছিলে ওকে লেক অফ বেসিক এমিনিটিজ ইয়াতে তোমালোকে লিখিব পাৰা লেক অফ বেসিক এমিনিটিজ ওকে এডুকেশনৰ অভাৱ লেক অফ এডুকেশন ঠিক আছে লেক অফ বেসিক এমিনিটিজ ওকে লেক অফ হেলথ কেয়াৰ সেক্টৰ এইবোৰ গোটেই পইণ্টছবোৰৰ কাৰণে আমি কি হৈছে ফাইনালি দিস নক্সালিজমটো আমাৰ কি হৈছিলে গ্ৰো হৈছিলে ওকে ইন northern states ওকে বুজি পাইছো সো পভাৰ্টি আন্ডাৰ ডেভেলপমেন্ট লেক অফ ডেভেলপমেন্ট ওকে আনএমপ্লয়মেন্ট এডুকেশনৰ সুবিধা নাই কানেক্টিভিটি এটা পইণ্ট ক'ব পাৰো মই ওকে ইউ মে ৰাইট এ কানেক্টিভিটি কথা আমি ক'ব পাৰো যে লেক অফ কানেক্টিভিটি এক্সপ্লইটেশনটো আমি কথা পাতিলে শোষণ কৰিছিলে ওকে poor infrastructure connectivity লগত তোমালোকে আৰু এটা পইণ্ট এটা আনিব পাৰা যে poor infrastructure okay poor infrastructure in those areas যিবোৰ এৰিয়াত আমাৰ কি হৈছে যে আমাৰ নাক্সালিজমটো আমাৰ গ্ৰো হৈছিলে poor infrastructure লগতে আমি ক'ব পাৰো যে inadequate public services ইয়াতে মই আৰু এটা পইণ্ট নম্বৰ 5 এড কৰিব পাৰো যে inadequate public infrastructure এই পইণ্টছবোৰ কওঁতে আপোনালোকে লিখি ল'ব পাৰে সো inadequate public infrastructure বুলি কোৱাৰ লগে লগে মই কি ক'ম ইয়াতে মই এক্সাম্পল হিচাপে লিখিম যে স্কুল কলেজেছ ওকে এইবোৰ নাই তাৰ উপৰি আমি কি ক'ব পাৰো ট্ৰান্সপৰ্টেশনৰ কথা ক'ব পাৰো লেক অফ প্ৰপাৰ ট্ৰান্সপৰ্টেশন এইবোৰটো আহি যাব ওকে ড্ৰিংকিং ৱাটাৰ নাই yes or no proper sanitation proper drinking water এই গুটেই বস্তুবোৰৰ কাৰণে হেবোৰে আমাক কি লিড কৰে পভাৰ্টি লিড কৰে সো পভাৰ্টি লগতে গুটেই বস্তুবোৰ আই ক্যান কানেক্ট ওকে এটা পইণ্টৰ লগত আনটা পইণ্ট আমি কানেক্ট কৰিবলৈ শিকিব লাগিব যেতিয়া আমি সেই কানেকচনটো আমি বিচাৰি উলিয়াম বা আমি কৰিব পাৰিম তেতিয়া আমি সেই টপিকটো কাৰণে আমি n number of point we may find out ওকে সি এটা কথা মনত ৰাখিব যে মেইনছ ইজ কোৱাইট সাবজেক্টিভ ইয়াত ভুল শুদ্ধ বুলিবলে তেনেকৈ একো নাথাকে কথাটো হ'ল যে আমি কিমান ৰিলেভেন্ট ৱেট আমি কানেক্ট কৰিছো পইণ্টছবোৰ হেতু বেছি মেটাৰ কৰে ওকে সো বিভিন্ন সো সবে কি লিখিব যে বেলেগ পইণ্ট লিখিব পাৰে কিন্তু সেই পইণ্টছবোৰ কিমান ৰিলেভেন্ট ৱেট আমি উইথ এক্সাম্পল আমি প্ৰেজেন্ট কৰিছো হেতু বেছি মেটাৰ কৰে
ঠিক আছে আমি এক্সাম্পলছো আমি দিব পাৰিব লাগিব ইন আৱাৰ এক্সামিনেশ্যন ওকে সো কোনোবা ট্ৰাইবেল এলিনিয়েশ্যন লিখিব পাৰে নিলিখিব পাৰে বাট কথাটো হ'ল যে কিমান আমি ৰিলেভেন্ট ৱেত আমি সেই পইণ্টছবোৰ কানেক্ট কৰিছো ওকে সো দিজ আৰ ভেৰি ইউ নো এইবোৰ কি হয় আমাৰ একেবাৰে কমন পইণ্ট হয় যে ডেভেলপমেণ্ট নোহোৱাৰ কাৰণে প্ৰপাৰ কানেক্টিভিটি নথকাৰ কাৰণে এক্সপ্লইটেশ্যন হোৱাৰ কাৰণে হিউমেন ৰাইট ভায়লেশ্যনৰ কাৰণে আৰু এটা পইণ্ট আই কেন ৰাইট হিয়াৰ যে ভায়লেশ্যন অফ হিউমেন ৰাইট ওকে ইয়াতে ইউ কেন ৰাইট যে পুলিচে যেতিয়া আৰ্বিট্ৰেৰিলি কাৰোবাক যেতিয়া পুলিচে যেতিয়া কাৰোবাক এৰেষ্ট কৰিব ওকে তাৰপিছত যদি এক্সট্ৰা জুডিচিয়েল যদি কালে কিলিং হয় ওকে এনকাউন্টাৰ যদি হয় এই বস্তুবোৰে কি কৰে যে আমাক টেৰৰিজিম হওক বা নাক্সালিজিম হওক বা সেই বস্তুবোৰ কি কৰে প্ৰমোট কৰে বুজি পাইছো যেতিয়া আমাৰ হিউমেন ৰাইট ভায়লেশ্যন হ'ব তেতিয়াও এনেকুৱা ধৰণৰ আমাৰ উইংছবোৰ কি হ'ব পাৰে ডেভেলপ হ'ব পাৰে যদি কাইলৈ এক্সট্ৰা জুডিচিয়েল কিলিং বা এনকাউন্টাৰ যদি কৰে আৰ্বিট্ৰেৰিলি যদি পুলিচে কাৰোবাক এৰেষ্ট কৰে তেতিয়াও মানুহবোৰ কি হয় যে আমি ক্ষুভিত হৈ পৰো ওকে সো ইউ কেন ৰাইট এন নাম্বাৰ অফ পইণ্টছ কিন্তু সেই পইণ্টছবোৰ কি হ'ব লাগিব যে আমাৰ ৰিলেভেন্ট হ'ব লাগিব ইন আৱাৰ এক্সামিনেশ্যন পইণ্ট অফ ভিউ আৰু যিমান পাৰোঁ প্ৰিচাইজলি আমি আনচাৰটো মেইনছৰ কাৰণে আমি পইণ্ট ৱাইজ আমি লিখিবলৈ চেষ্টা কৰিব লাগিব আৰু এবাৰ যেতিয়া আমি এই বস্তুটো পঢ়িম টপিকটো যেতিয়া আমি পঢ়িম আমি সেইটো নিজে উই হেভ টু গিভ আৱাৰ থট আমি আমাৰ থটটো দিব লাগিব যে কি কাৰণে নাক্সালিজিমটো হৈছিলে এবাৰ যদি মই থটটো দিওঁ ইফ আই ৰাইট দেন মই আৰু সেই বস্তুটোৰ ওপৰত কি কৰিব নালাগে মুখস্থ কৰিব নালাগে আই কেন ৰাইট অন ইন মাই এক্সাম বুজি পাইছো বা কাইলৈ মোক সুধিলেও কোনোবাই মই এইটো ধুনীয়াকৈ এক্সপ্লেইন কৰিব পাৰিম যে নাক্সালিজিমৰ মেইন কজেছবোৰ কি হয় ওকে চ' আমি কজেছবোৰ ডিছকাশ্যন কৰিলো এতিয়া আমি ডিছকাশ্যন কৰিম যে ইণ্ডিয়াই আমি কি কি ষ্টেপছ লৈছো টু কাউণ্টাৰ নাক্সালিজিম ইন আৱাৰ কাণ্ট্ৰি ওকে ত' 1967ত বা সেইটো সময়ত যিমানখিনি নাক্সালিজিম গ্ৰ' হৈছিলে আজি নাক্সালিজিমটো কি হৈছে বহুতখিনি তাৰ ইম্পৰ্টেঞ্চ বা ছিগনিফিকেঞ্চটো বহুতখিনি কি হৈছে এট প্ৰেজেণ্ট ডে 2025ত নাক্সালিজিমৰ ইম্পেক্ট বা ইনফ্লুৱেঞ্চ আমি যিয়ে কওঁ ইজ কোৱাইট ল' আৰু আমি কি শপত লৈছো যে অনাৰেবল হোম মিনিষ্টাৰ ছাৰ অমিত শ্বাহে কৈছে যে বাই 2026 মাৰ্চ আমি কি কৰিম নাক্সালিজিমটো আমি শেষে কৰি দিম ওকে নাক্সালিজিম উইল বি এণ্ড বাই 2026 মাৰ্চ ওকে এতিয়া সেইটো যে আমি যিটো পজিটিভ চাইনৰ ফালে গৈ আছো এটা পজিটিভ আমি ৰে অফ হোপ এটা দেখিছো যে আমি নাক্সালিজিম একেবাৰে শেষ কৰি দিব পাৰিম সেইবোৰৰ কাৰণে আমি কি কৰিছো আমি বহুত দিনৰ পৰা আমি কিছুমান ষ্টেপছ লৈ আছো যাৰ কাৰণে আজি আমাৰ নাক্সালিজিমৰ ইম্পেক্ট ইনফ্লুৱেঞ্চটো আজি ইণ্ডিয়াত বহুতখিনি কমি গৈছে ওকে সেইবোৰৰ ভিতৰত যদি আমি চাওঁ যে নেশ্যনেল পলিচি এণ্ড একশ্যন প্লেন অন লেফ্ট উইং এক্সট্ৰিমিষ্ট এইটো আমি কেতিয়া লঞ্চ কৰিছিলো 2015ত ওকে কম্বাইন্স চিকিউৰিটি ডেভেলপমেণ্ট এণ্ড গভাৰ্নেন্স ইন এফেক্টেড এৰিয়াজ চিকিউৰিটি অপাৰেশ্যনছ আমি বহুত লঞ্চ কৰিছিলো অপাৰেশ্যন গ্ৰীণ হাণ্ট ওকে ফ'ৰ্চ ইনভলভমেণ্ট আমি CRPF BSF ITBP এই ফ'ৰ্চবোৰ আমি ডিপ্লয় কৰিছিলো যাতে সেই এৰিয়াবোৰৰ পৰা আমি যিবোৰ আমাৰ নাক্সালিজিম হিট এৰিয়া হয় এফেক্টেড এৰিয়া তাৰ পৰা যাতে আমি সেইবোৰ যাতে কি কৰিব পাৰোঁ সেই ৰুটটো যাতে আমি কি কৰিব পাৰোঁ ধ্বংস কৰিব পাৰোঁ ওকে স্পেচিয়েল ইউনিট আমি গঠন কৰিছিলো কোব্ৰা ওকে গ্ৰে হান্স আমি এইবোৰ কি কৰিছিলো আমি স্পেচিয়েল আমি কিছুমান ইউনিট চিকিউৰিটি ইউনিট কিছুমান আমি ডিপ্লয় কৰিছিলো আমি ক্ৰিয়েট কৰিছিলো টু eliminate to fight against the naxalism in those states ঝাৰখণ্ড উৰিষ্যা সেইবোৰ যিবোৰ জেগাত নাক্সালিজিমৰ ইম্পেক্টটো বেছিকৈ আছিলে ওকে সেই দীঘলীয়া ষ্টেপছবোৰ লোৱাৰ কাৰণেহে আজি আমাৰ নাক্সালিজিমৰ ইম্পেক্ট ইণ্ডিয়াত বহুতখিনি কি দেখা গৈছে যে আমি কমি যোৱা দেখা গৈছে ওকে 400+ ফৰৱাৰ্ড অপাৰেটিং বেচিছ are there okay so these are the steps that we have taken তাৰ উপৰি আমি কি কৰিছো যে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰিছো ওকে ৰোড কানেক্টিভিটি আমি কি কৰিছো ডেভেলপমেণ্ট কৰিছো ওকে ইউনিভাৰ্চেল সাৰ্ভিস অব্লিগেশন ফাণ্ড ওকে মোবাইল টাৱাৰ ইনষ্টল কৰিছো কানেক্টিভিটিৰ কাৰণে ইণ্টাৰনেট কানেক্টিভিটি মোবাইল কানেক্টিভিটিৰ কাৰণে প্ৰজেক্ট ৰশনি আমি লঞ্চ কৰিছিলো ফৰ স্কিল ডেভেলপমেণ্ট এণ্ড জব ট্ৰেইনিং ফৰ ৰুৰেল ইউথ ঠিক আছে
যেতিয়া আমি ৰুৰেল ইয়থক আমি যেতিয়া জব দিম, আমি যেতিয়া তেওঁলোকক এংগেজমেণ্ট কৰিম, আমি তেওঁলোকক যেতিয়া এমপ্লয়মেণ্ট অপৰচুনিটি দিম, তেতিয়া কি হ'ব যে সেই ইয়থসকল নাক্সালিজিমত কেতিয়াও জইন কৰিব নাযায়। কেতিয়া মানুহে নাক্সালিজিমত জইন কৰিব যাব? যেতিয়া তেওঁলোকৰ কি নাথাকিব, ইনকম চ'ৰ্চ যেতিয়া নাথাকিব, ন' ইনকম চ'ৰ্চ, এডুকেশ্যন যেতিয়া তেওঁলোকৰ নাথাকিব, পভাৰ্টি যেতিয়া তেওঁলোকৰ থাকিব, অ'কে, এই কজেছবোৰৰ কাৰণে মানুহে নাক্সালিজিমত যাব, মানুহে টেৰৰিজিমত জইন কৰিব। আদাৰৱাইজ মানুহ যদি শিক্ষিত হয়, মানুহৰ হাতত যদি ভাল আৰ্নিং চ'ৰ্চ থাকে, মানুহৰ যদি ভাল ইনকম হয়, মানুহৰ যদি ভাল জব থাকে, কিয় মানুহে বেয়া কাম কৰিব যাব? য়েছ নো? চ' সেইকাৰণে আমি কি কৰিছোঁ, আমি স্কিল ডেভেলপমেণ্ট কৰিছোঁ। অ'কে, তাৰ কাৰণে প্ৰজেক্ট স্কিম ৰশ্মি আমি ডিপ্লয় কৰিছিলোঁ, লঞ্চ কৰিছোঁ। অ'কে, একলব্য মডেল ৰেচিডেন্সিয়েল স্কুলছ ইন লেফ্ট উইং এৰিয়াজ, লেফ্ট উইং এক্সট্ৰিমিষ্ট এৰিয়াজ। অ'কে, ITI এষ্টাব্লিছমেণ্ট কৰিছোঁ, স্কিল চেণ্টাৰ্ছ আমি এষ্টাব্লিছমেণ্ট কৰিছোঁ টু প্ৰভাইড স্কিলছ টু আৱাৰ য়ং। অ'কে, চ' আমি এটা কথা সদায় চাব লাগে যে ইয়াতে কোনটো আমাৰ গ্ৰুপৰ মানুহ বেছিকে ইনক্লাইন হয়, ডেট ইজ দ্য য়ং। অ'কে, আমাৰ যুৱ সমাজে সদায় কি হয় যে আমাৰ নাক্সালিজিম হওক, টেৰৰিজিম হওক, উলফা হওক, অসমতো আমি উলফা কথা ক'ব পাৰোঁ। অ'কে, তেওঁলোক কি হয়, বেছিকে ইনক্লাইন হয়। কিয় ইনক্লাইন হয়? বিকজ অফ লেক অফ জব অপৰচুনিটি, লেক অফ এমপ্লয়মেণ্ট অপৰচুনিটি, লেক অফ এমপ্লয়মেণ্ট, অ'কে, পভাৰ্টি, বেছিক এমিনিটিজ নাই, এডুকেশ্যন নাই। অ'কে, সেইকাৰণেতো মানুহে সেইবোৰত জইন কৰে। গতিকে যেতিয়া আমি আমাৰ ইয়থক আমি যেতিয়া স্কিল ডেভেলপমেণ্ট দিম, আমি যেতিয়া তেওঁলোকক প্ৰপাৰ এডুকেশ্যন আমি যেতিয়া প্ৰভাইড কৰিম, আমি যেতিয়া এমপ্লয়মেণ্ট অপৰচুনিটি দিম, তেতিয়া কিয় মানুহে লেফ্ট উইং এক্সট্ৰিমিষ্ট জইন কৰিব? য়েছ অৰ নো? গতিকে গভৰ্ণমেণ্টে ভেৰিয়াছ মাল্টিপ্ৰং ষ্টেপছ লৈছে, বিভিন্ন ধৰণৰ বিভিন্ন ষ্টেপছ লৈছে টু কণ্ট্ৰল নাক্সালিজিম ইন দ'জ এফেক্টেড ষ্টেটছ। অ'কে, আৰু আমি কি কৰিব লাগিব যে ইন ডেজ টু কাম আমি এইবোৰ কি কৰিব লাগিব, আৰু বেছি প্ৰ'এক্টিভ ৱেত আমি কি কৰিব লাগিব, আমি ইমপ্লিমেণ্ট কৰিব লাগিব। তেতিয়াহে আমি নাক্সালিজিমটো আমি বাই 2026 মাৰ্চ আমি শেষ কৰিব পাৰিম। অ'কে, আৰু এটা পলিচি গভৰ্ণমেণ্টে লৈছিলে যে চাৰেণ্ডাৰ কাম ৰিহাবিলিটেশ্যন পলিচি। কোনোবাই যদি চাৰেণ্ডাৰ কৰে তেওঁলোকক ফিনান্সিয়েল এইড দিব, ট্ৰেইনিং দিব, হাউচিং তেওঁলোকক প্ৰভাইডিং কৰিব, অ'কে, ছ'চিয়েল ইণ্টিগ্ৰেশ্যন কৰিব। এইবোৰ ষ্টেপছৰ কাৰণে কি দেখা পোৱা গৈছে যে বহুত মানুহে কি কৈছে, চাৰেণ্ডাৰো কৰিছে আহি পেলাই। অ'কে, যদি কোনোবাই চাৰেণ্ডাৰ কৰে তেওঁলোকক ফিনান্সিয়েলি ছাপোৰ্ট কৰিব গভৰ্ণমেণ্টে টু ষ্টাৰ্ট ছামথিং নিউ। তেওঁলোকক কি দিব, ছিকিউৰিটি দিব, তেওঁলোকক ট্ৰেইনিং দিব, স্কিল ডেভেলপমেণ্ট কৰাব, যাতে তেওঁলোকে এমপ্লয়মেণ্টৰ অপৰচুনিটি পায়। বুজি পাইছো? চ' দিছ আৰ দ্য ষ্টেপছ টেকেন বাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। অ'কে, চ' মেইন গ'লটো কি হয় যে, এইমটো কি হয় যে টু ব্ৰিং মিছগাইডেড ইউথ বেক ইন টু মেইন ষ্ট্ৰীম। অ'কে, সেই ইয়থসকলক, সেই যুৱকসকলক আমি মেইন ষ্ট্ৰীমত আমি লৈ আনিব বিচাৰিছো, যাতে তেওঁলোকে কি কৰিব পাৰে, নেশ্যন বিল্ডিঙত, এইটো আমি আকৌ কানেক্ট কৰিম হোৱাট, নেশ্যন বিল্ডিঙত যাতে তেওঁলোকে কি কৰিব পাৰে, কণ্ট্ৰিবিউট কৰিব পাৰে। বুজি পাইছো? নেশ্যন বিল্ডিঙত যাতে তেওঁলোকে কি কৰিব পাৰে, কণ্ট্ৰিবিউট কৰিব পাৰে। অ'কে, তেতিয়াহে আমি এখন বিকশিত ভাৰত, ডেভেলপ, আকৌ এইটো মই কিহৰ লগত কানেক্ট কৰিম, বিকশিত ভাৰত, ডেভেলপ ইণ্ডিয়া। অ'কে, আমাৰ ইয়থসকলক যেতিয়া তেওঁলোকে আহি পেলাই মেইন ষ্ট্ৰীমত জইন কৰিব, যেতিয়া নেশ্যন বিল্ডিঙত তেওঁলোকে কণ্ট্ৰিবিউট কৰিব, তেতিয়াহে আমাৰ কাণ্ট্ৰিখন কি হ'ব, ডেভেলপ ইণ্ডিয়া হ'ব, বিকশিত ভাৰত হ'ব। হয়নে নহয়? গতিকে সেই পইণ্টটো আনি পেলাই আমি আকৌ নেশ্যন বিল্ডিং, আমি বিকশিত ভাৰত, এই পইণ্টৰ লগত আমি কি কৰিম, কানেক্ট কৰিম। অ'কে, ফাইন। চ' নেক্সট আমি ডিছকাশ্যন কৰিম যে দিছ ইজ এ প্ৰিলিমছ বেছড কুৱেশ্যন ফৰ নাক্সালিজিম, আপোনালোকে এইটো ট্ৰাই কৰিব পাৰিব। ঠিক আছে? চ' নেক্সট আমি চাম another important topic for today's class, my dear students, that is V2Z technology এটা আমি ইণ্ডিয়াত ৰিচেণ্টলি, দিছ ইজ ইন নিউজ, vehicle to grid technology. অ'কে, দিছ ইজ ইন নিউজ, চায়েন্স এণ্ড টেকৰ কাৰণে ইমান ইম্পৰ্টেণ্ট হয়। এতিয়া V2Z কি হয় আমি ডিছকাশ্যন কৰিম। অ'কে, প্ৰিলিমছৰ কাৰণেও ইম্পৰ্টেণ্ট, আৰু এইটো আমি এনাৰ্জি ছেক্টৰত কাইলৈ আমি লিখিব পাৰিম ইন মেইনছ এক্সামিনেশ্যন। অ'কে, এইটো একেবাৰে ইণ্ডিয়াত বৰ্তমান ইনিচিয়েল ষ্টেজত আছে, ডেভেলপিং ষ্টেজত আছে। অ'কে, এইটো ডেভেলপিং ষ্টেজত আছে ইন ইণ্ডিয়া, বাট কিছুমান কাণ্ট্ৰি আছে লাইক ইউৰোপিয়ান কাণ্ট্ৰি, কিছুমান আছে লাইক USA। অ'কে, কিছুমান কাণ্ট্ৰিত কিন্তু এতিয়া এইটো ইমপ্লিমেণ্ট কৰিছে। অ'কে, চ' হোৱাট ইজ V2Z? ইজ এ বাই ডাইৰেকশ্যনেল
energy transfer technology that enables electric vehicles to send electricity back to power grid when idle. Okay, so vehicle khonও কি কৰিব পাৰিব যে আমাৰ ইলেক্ট্ৰিক ভেহিকলছ খনে গ্ৰিডলে পাৱাৰ ট্ৰান্সফাৰ কৰিব পাৰিব। ওকে, যদি ভেহিকল খন আমাৰ আইডল হৈ আছে বা এখন যদি আমি চলোৱা নাই, আৰু সেই এনাৰ্জিটো আমি কেতিয়া ইউজ কৰিব পাৰিম যেতিয়া আমাৰ পিক আৱাৰ্ছত, যেতিয়া আমাৰ সাপোজ ইভিনিং টাইমত আমাৰ কি হয়, দিস ইজ আৱাৰ পিক আৱাৰ্ছত কি হয়, ইভিনিং 6 PM 8 PM 7 PM আমাৰ দিস ইজ আৱাৰ পিক আৱাৰ্ছ, আমাৰ এনাৰ্জি সবতকে ইলেক্ট্ৰিচিটি সবতকে বেছি লাগে। যেতিয়া আমি V2G আমি কৰিম তেতিয়া সেই আমাৰ ঘৰত থকা ভেহিকল খনৰ পৰা আমি এনাৰ্জি গ্ৰিডলে আমি কি কৰিব পাৰিম, আমি ট্ৰান্সফাৰ কৰিব পাৰিম। তেতিয়া কি হ'ব যে এনাৰ্জি সিকিউৰিটি হ'ব। ইয়াতে আৰু এটা পজিটিভ পইণ্ট আছে যে ইভিনিং টাইমত বা আমাৰ যেতিয়া সানলাইট নাথাকে তেতিয়া আমি ৰিনিউৱেবল এনাৰ্জি আমি সোলাৰ এনাৰ্জি নাপাওঁ, ইয়েছ অৰ নো, তেতিয়াও সেই ইভিটোৱে কি কৰিব পাৰিব, ইলেক্ট্ৰিক ভেহিকলছে সেইটো মিট কৰিব পাৰিব। ওকে, দিস ইজ এটা পাইলট প্ৰজেক্ট হিচাপে এইটো কেৰালা গভৰ্ণমেণ্টে ষ্টাৰ্ট কৰিছে, বাট আদাৰ কাণ্ট্ৰি, কিছুমান কাণ্ট্ৰি আছে সেইবোৰ কাণ্ট্ৰিয়ে আমাৰ যিবোৰ ডেভেলপ কাণ্ট্ৰি আছে সেইবোৰ কাণ্ট্ৰি অলৰেডি ইউজ কৰিছে। ওকে, এই নতুন নতুন টেকনলজিজবোৰ আমি কি কৰিব লাগিব, আমি এডপ্ট কৰিব লাগিব ফৰ এনাৰ্জি সিকিউৰিটি। কাৰণ ডে বাই ডে আমি কি দেখা পোৱা গৈছে যে আমাৰ এনাৰ্জি ৰিকুৱাৰমেণ্টটো আমাৰ বাঢ়ি গৈছে বিকজ অফ এক্সপানশ্যন অফ আৰবানাইজেশ্যন, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন, ইয়েছ অৰ নো, পপুলেশ্যন বাঢ়ি যোৱাৰ লগে লগে আমাৰ ইণ্ডাষ্ট্ৰি বাঢ়ি গৈছে, আমাৰ ট্ৰান্সপৰ্টেশ্যন বাঢ়ি গৈছে। ওকে, এক্সপানশ্যন অফ চিটিজ, ইয়েছ অৰ নো, সেইকাৰণে আমাৰ কি দেখা পোৱা গৈছে যে আমাৰ ইলেক্ট্ৰিচিটি ডিমাণ্ড ডিউৰিং পিক আৱাৰ্ছ বা নৰ্মেল আৱাৰ্ছতো আমাৰ বাঢ়ি গৈছে। এই টেকনলজিটো যদি আমি ইউজ কৰোঁ, V2G ভেহিকুলৰ পৰা আমি গ্ৰিডলৈ যদি আমি এনাৰ্জি ট্ৰান্সফাৰ কৰিব পাৰোঁ, যদি ভেহিকলছখন আমাৰ আইডল হৈ আছে বোলে আমি ইউজে কৰা নাই, তেতিয়া তাত যিটো ষ্ট'ৰ এনাৰ্জি আছে সেই ষ্ট'ৰ এনাৰ্জিটো আমি গ্ৰিডলৈ আমি ট্ৰান্সফাৰ কৰিব পাৰিম, আৰু সেই সাৰপ্লাছ এনাৰ্জিটো আমি আমাৰ যেতিয়া লাগতিয়াল সময়ত আমি ইউজ কৰিব পাৰিম। ওকে, বুজি পালো। চ' ইমানখিনি আছিলে এই টপিকটোৰ ওপৰত আমি ডিছকাশ্যন কৰিবলগীয়া কথা ইন এ ভেৰি প্ৰিচাইজ মেনাৰ। এতিয়া পটেঞ্চিয়েল বেনিফিট যদি চাওঁ, আমাৰ গ্ৰিড বেলেঞ্চিং হ'ব, পিক লোড ছেভিং কৰিব পাৰিম আমি, ইণ্টিগ্ৰেশ্যন অফ ইণ্টাৰমিটেণ্ট ৰিনিউৱেবল এনাৰ্জি। ওকে, সেইটোৱে কৈছোঁ যে আমাৰ যিটো সময়ত আমাৰ ছানলাইট নাথাকিব সেইটো সময়ত আমি সোলাৰ পাৱাৰৰ সলনি আমি ইলেক্ট্ৰিক ভেহিকলছৰ পৰা আমি কি কৰিব পাৰিম, আমি ইলেক্ট্ৰিচিটি আমি গ্ৰিডলৈ পঠাব পাৰিম। ওকে, ইমাৰ্জেঞ্চি পাৱাৰ ডিউৰিং ক্লাইমেট ৰিলেটেড ডিজাষ্টাৰ। ওকে, কেতিয়াবা কি হয় যে ক্লাইমেটৰ কাৰণে কি হয় যে ক'ৰবাত বতাহ ইছ্যু হৈ গ'ল, ওকে, তেতিয়াও আমি ইমাৰ্জেঞ্চি পাৱাৰ আমি ভেহিকলছৰ পৰা আমি ল'ব পাৰিম। ওকে, দিজ আৰ দি পটেঞ্চিয়েল বেনিফিটছ অফ V2G। এতিয়া মই অলপ আগতে কৈ আছিলো যে ইউৰোপিয়ান কাণ্ট্ৰি, UK হওক, নেডাৰলেণ্ড হওক, USA হওক, তেওঁলোকে কি কৰি আছে যে V2G এডপ্ট কৰি আছে। ওকে, আৰু ইয়াৰ বেনিফিটবোৰ হ'ব যে আমাৰ কি হ'ব যে ৰিডিউচ গ্ৰিড ইনষ্টেবিলিটি, গ্ৰিডবোৰ ইনষ্টেবিলিটিকে আমি কি কৰোঁ, আমি গ্ৰিড ষ্টেবিলিটি আমি অবটেইন কৰিব পাৰিম, ষ্টেবিলিটি আনিব পাৰিম। ওকে, কম্পেনচেশ্যন হাই এনাফ টু ইনচেন্টিভাইজ দি EV পাৰ্টিচিপেশ্যন, আৰু এইটোৱে কি কৰিব যে আমাৰ ইলেক্ট্ৰিক ভেহিকলছ পেনিট্ৰেশ্যনটো আমাৰ কি কৰিব, প্ৰমোট কৰিব। ওকে, এণ্ড এক্ট এজ এ ৰেজিলিয়েণ্ট বেকআপ ডিউৰিং পাৱাৰ আউটেজেছ। ওকে, পাৱাৰ যেতিয়া শ্বৰ্টেজ হ'ব তেতিয়া আমি ডাইৰেক্টলি ভেহিকলছৰ পৰা আমি কি কৰিব পাৰিম, আমি এনাৰ্জি ট্ৰান্সফাৰ কৰিব পাৰিম। ওকে, চ' দিজ আৰ দি বেনিফিটছ। এতিয়া সেইকাৰণে আমাৰ বিভিন্ন যিবোৰ বাইলেটাৰেল ফৰাম হওক বা আমাৰ যিবোৰ মাল্টিলেটাৰেল ফৰাম হয়, তাতে সদায় এটা কথা ডিছকাশ্যন কৰা যায় ৱৰ্ল্ড লিডাৰ্ছসকলে যে টেকনলজি ট্ৰান্সফাৰ কৰিব লাগিব। যিবোৰ ডেভেলপ কাণ্ট্ৰি আছে, ওকে, USA হওক, UK হওক, নেডাৰলেণ্ডছ হওক, দিজ আৰ ডেভেলপ কাণ্ট্ৰি। এই কাণ্ট্ৰিবোৰে যিবোৰ ডেভেলপিং কাণ্ট্ৰি লাইক ইণ্ডিয়া, ওকে, এই কাণ্ট্ৰিবোৰ কি কৰিব লাগিব, তেওঁলোকৰ টেকনলজিটো কি কৰিব লাগিব, ট্ৰান্সফাৰ কৰিব লাগিব, যাতে ডেভেলপিং কাণ্ট্ৰিবোৰে যাতে সেই টেকনলজিবোৰ ইউজ কৰিব পাৰে ফৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট। আৰু এইটো মই কিহৰ লগত কানেক্ট কৰিম, ফৰ ছাষ্টেইনেবল ডেভেলপমেণ্টৰ লগত মই কি কৰিব পাৰিম, কানেক্ট কৰিব পাৰিম। বুজি পাইছা? চ' কিমান ধুনীয়াকৈ আমি বস্তুবোৰ কানেক্ট কৰিম সেইটো বহুত বেছি মেটাৰ কৰে। ফাইনেলি গৈ পেলাই আই কানেক্ট ইট that V2G টো মই কিহৰ লগত কানেক্ট কৰিলো, ফৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট। ওকে, আৰু সেইকাৰণে কি কৰিব লাগিব, যিবোৰ ডেভেলপ কাণ্ট্ৰি অলৰেডি তেওঁলোকে ইউজ কৰি আছে, সেই কাণ্ট্ৰিবোৰে কি কৰিব লাগিব যে তেওঁলোকৰ যিটো টেকনলজি V2G ইউজ কৰি আছে, সেই টেকনলজিটো যিবোৰ ডেভেলপিং কাণ্ট্ৰি, ইণ্ডিয়া নিচিনা কাণ্ট্ৰিবোৰক ট্ৰান্সফাৰ কৰিব লাগিব, যাতে ইণ্ডিয়াই সেইবোৰ এডপ্ট কৰিব পাৰে। ঠিক আছে,
তেতিয়া আমি সাস্টেইনেবল ডেভেলপমেন্টৰ ফালে আমি কি কৰিব পাৰিম আমি গতি কৰিব পাৰিম আৰু আমাৰ নেক্সট জেনাৰেশনৰ কাৰণে আমি আমাৰ এনাৰ্জি সোৰ্সেছবোৰ আমি এৰি থৈ যাব পাৰিম ওকে বুজি পাইছো ফিউচাৰ জেনাৰেশন নেক্সট জেনাৰেশনৰ কথাও আমি পাতিব লাগিব নহয় কাৰণ আমি এটো গুটেইখিনি এনাৰ্জি শেষ কৰি থৈ গলে নহব ওকে অনলি ডেভেলপ কান্ট্ৰিবোৰটো অকলে জিয়াই থাকিব নোৱাৰে ডেভেলপিং কান্ট্ৰিবোৰকো সাপোৰ্ট কৰিব লাগিব yes or no তেতিয়াহে ওয়াৰ্ল্ড খনত বা আমাৰ পৃথিৱীখনত দিস প্ল্যানেট আৰ্থ খনত আমাৰ কি হ'ব আমাৰ লাইফটো কি হ'ব লাইফটো আমি সাস্টেইন তেতিয়াহে হ'ব বুজি পাইছো গেটিং ওকে সো ইমানখিনি আছিল আমাৰ ডিসকাশন কৰিবলগীয়া কথা আৰু এটা কথা যে ইন্ডিয়াত কোনটো ষ্টেটাস আছে V2G টো দিস ইজ ইন নেসেন্স ফেজ দ্যাট মিন্স ইনিশিয়াল ফেজত আছে ইনিশিয়াল ফেজ বা আমাৰ ডেভেলপিং ষ্টেজত আছে আমি ডেভেলপিং কৰিহে আছো ডেভেলপিং ষ্টেজ বুজি পাইছো ওকে সো বৰ্তমান আমাৰ কেৰালা গভৰ্নমেন্টে এটা কি কৰিছে পাইলট প্ৰজেক্ট এটা ষ্টাৰ্ট কৰিছে ৰিগাৰ্ডিং দিস V2G সো হেতু খুদিব পায় যে কোনখন কান্ট্ৰি কোনখন ষ্টেটেড ষ্টাৰ্ট কৰিছে V2G টো দিস ইজ কেৰালা গভৰ্নমেন্ট ওকে সো সি হিয়াৰ কেৰালা গভৰ্নমেন্টে ওকে IIT বোম্বে লগত এটা V2G পাইলট প্ৰজেক্ট এটা কেৰালা গভৰ্নমেন্টে ইনিশিয়েট কৰিছে এইটো আমাৰ কাৰণে ইম্পৰ্টেন্ট কোনখন ষ্টেটে কৰিছে দিস ইজ দি কেৰালাস ইনিশিয়েটিভ উইথ IIT বোম্বে ওকে আৰু সেইকাৰণে কি দেখা গৈছে কেৰালাত ৰেপিড EV এডপশন দেখা গৈছে হাই ৰুফটপ সোলাৰ ইনষ্টলেশন দেখা পোৱা গৈছে আৰু কনসাৰ্ন ওভাৰ গ্ৰিড ষ্ট্ৰেছ ডিউৰিং নন সোলাৰ আৱাৰ্স ওকে সো ইমানখিনি আছিল আমাৰ ডিসকাশন কৰিবলগীয়া কথা ৰিগাৰ্ডিং দিস টপিক মাই ডিয়াৰ ষ্টুডেন্টস V2G আমি গম পালো যে কি হয় হোৱাট ইজ V2G আৰু ই মেইনলি কোনবোৰ কান্ট্ৰিত ইউজ কৰি আছে আৰু কাইলে এটো আমি টেকনলজিৰ লগত ৰিলেট কৰি পেলাই আমি লিখিব পাৰিম ওকে আৰু উই মে অলসো কানেক্টেড টু সাস্টেইনেবল ডেভেলপমেন্ট ওকে যে আমাৰ যিবোৰ ডেভেলপ কান্ট্ৰি আছে যিবোৰ কান্ট্ৰি অলৰেডি এই টেকনলজিটো ইউজ কৰিছে সেইবোৰ কান্ট্ৰিয়ে হেতু আমি ৱে ফৰৱাৰ্ডত লিখিব পাৰিম মেইনছত ওকে where we can write it in our way forward ইয়াতে আমি লিখিব পাৰিম ঠিক আছে বুজি পাইছা যে ডেভেলপ কান্ট্ৰি যিবোৰে আমি এই এডভান্স টেকনলজিবোৰ ইউজ কৰি আছো সেই কান্ট্ৰিবোৰে ডেভেলপিং কান্ট্ৰিবোৰক এই টেকনলজিবোৰ ট্ৰান্সফাৰ কৰিব লাগিব দেন অনলি ডেভেলপিং কান্ট্ৰিবোৰে এনেকুৱা ধৰণৰ টেকনলজিবোৰ এডপ্ট কৰিব পাৰিব মাছ এডপশন হ'ব আৰু তেতিয়া আমাৰ সাস্টেইনেবল ডেভেলপমেন্ট হ'ব আৰু এই প্ল্যানেট আৰ্থত আমি কি কৰিব পাৰিম যে লাইফ সাস্টেইন হ'ব গ্লোবাল ওয়াৰ্মিং ক্লাইমেট চেঞ্জ এই যিবোৰ আমাৰ গ্লোবাল ইস্যু আছে এইবোৰৰ লগত আমি কি কৰিব পাৰিম আমি ফাইট কৰিব পাৰিম ওকে I can also connect it to global warming I can also connect it to climate change okay এই গুটে বস্তুবোৰ লগত মই কানেক্ট কৰি পেলাই মেইনছত আনসাৰটো লিখিব পাৰিম okay so that's all for today's class my dear students আজি কাৰণে ইমানখিনি আছিল আমাৰ ডিসকাশন কৰিবলগীয়া কথা so this is one prelims based question try কৰিব পাৰে okay so next class again important current affairs আমি ডিসকাশন কৰিম for examination point of view okay thank you for joining the class thank you everyone if you have any doubt do comment in the comment section okay thank you